Hi friends, welcome to my YouTube channel Dimpi Das Porpetia Swali. Aaj mai apunalokor majoloi punorbar eti notun video loi ahisu. Aro aajir video tu ki hobo apunaloke mor thumbnail khon dekhi nichoy kom paise. Tetia hole ahok video tu polom nokorakoi arambho koru. Aaj mai dada hotor khorot ahisu. To etia apunalokok mai dekham moi bora college khon. Tetia hole bolok koi. Hal koi sabo apunaloke? Aro moi bora college khonor naam hoise Porpeta Girls College. Video to say like, comment, subscribe, so koribo. Jor pora moi degree complete korisu mane become complete korisu. Aru apunar logo moi dekhai asu. Ekhon hoise girls college aru girls hostel hoy. Aru hostel or kakhote amar dada hotor quarter tu eitu. Moi ahi apunar logo phaldore dekhai asu. Eitu hoise amar dada hotor quarter. Aru eitu hoise girls college or girls hostel. Aru etia moi apunar logo dekhai asu amar college. জি হকল মহান ব্যক্তির অখেক যত্ন আৰু প্ৰচেষ্টাৰ ফলত 1978 চনৰ 7 ছেপ্টেম্বৰ তাৰিখে নারীৰ উচ্চ শিক্ষাৰ অনুষ্ঠান বৰপেটা ছোৱালী মহাবিদ্যালয় স্থাপন হৈছিল আৰু নিজে পঢ়ি যোৱা কলেজখনৰ প্ৰতি সকলোৰে কেনেকুৱা দুৰ্বলতা থাকে সেয়া মই নকলেও সকলোৱে বুজি পায় আৰু এয়া মই আপোনালোকৰ গার্লছ কলেজৰ গেটৰ ভিতৰ ফালৰ পৰা দেখুৱাই আছো এইখন এখন হৈছে সাইকেল ষ্টেণ্ড যিখন আমি কলেজত পঢ়ি থাকোঁতে বনোৱা হৈছিল আৰু সেইপিনে এখন পুৰণা চাইকেল ষ্টেণ্ড আছে আৰু এইখন আমি কলেজৰ গেটৰ ভিতৰত সোমোৱাৰ লগে লগে আমি এইখন গাৰ্ডেন পাওঁ গাৰ্ডেনখন আচলতে ৰাউণ্ড শেপত বনোৱা হৈছে সঁচাকৈ বহুত ধুনীয়া লাগে দেখিলে মনটো ভাল লাগি যায় এতিয়া অৱশ্যে বেছি ফুল ফুলি থকা নাই কিন্তু আমি পঢ়ি থাকোঁতে বহুত ধুনীয়া ধুনীয়া ফুল লগোৱা হৈছিল অৱশ্যে এতিয়া কলেজ বন্ধ হ'ল তেনেকৈ যত্ন ল'ব পৰা নাই ফুলবোৰৰ সেইকাৰণে এনেদৰে ফুলবোৰ মৰহি গৈছে আৰু ইয়াত ফ্লেগ হোষ্টিং কৰা হয় 15 আগষ্ট 26 জানুৱাৰী তেনেকৈ আৰু এইখন হৈছে এইখন পুৰণি চাইকেল ষ্টেণ্ডখন আৰু এয়া হৈছে আমাৰ কলেজৰ গেটৰ সন্মুখতে থকা বিল্ডিংটো এই বিল্ডিংটোক আচলতে আমি নিউ বিল্ডিং বুলি কৈছিলোঁ কাৰণ আমি পঢ়ি থাকোঁতে এই বিল্ডিঙৰ ওপৰ চাইডটো বনোৱা হৈছিল সেইকাৰণে আমি নিউ বিল্ডিং বুলি কওঁ এইটো হৈছে প্ৰিন্সিপাল ছাৰৰ ৰুম আৰু এইটো চাইডে হৈছে এইটো অফিচ ৰুম আৰু ওপৰ চাইডৰ যি ৰুমকেইটা দেখিছে তাত আমাৰ আচলতে কমাৰ্চৰ ক্লাছবোৰ কৰা হৈছিল এতিয়া নাজানো কি ক্লাছ কৰে আৰু এয়া হৈছে অডিটৰিয়াম যিটো আমি পঢ়ি থাকোঁতে বনোৱা হৈছিল কিন্তু এতিয়ালৈকে কমপ্লিট হোৱা নাই কিন্তু সোনকালে হ'ব কমপ্লিট কিন্তু ইয়াত প্ৰগ্ৰামবোৰ পতা ষ্টাৰ্ট হৈ গৈছে মানে ইয়াৰ ভিতৰতে প্ৰগ্ৰামবোৰ কৰে এতিয়াও মানে কলেজ উইকৰে হওক বা ফ্ৰেছাৰ্ছৰে হওক আৰু এতিয়া মই আপোনালোকক দেখুৱাব গৈ আছোঁ আমাৰ কলেজৰ নতুন কেণ্টিনখন যিখন আমি পঢ়ি থাকোঁতে নাছিলে এতিয়া নতুনকৈ বনোৱা হৈছে সঁচাকৈ দেখি বহুত বেছি ভাল লাগিছে আমাৰ কলেজখনৰ উন্নতিৰ কথা কি ক'ম সঁচাকৈ মই পঢ়ি থকাৰ পৰা আজিলৈকে মই কলেজখনৰ ইমানখিনি উন্নতি দেখিছোঁ ভাবিলেই সঁচাকৈ মনটো বহুত বেছি ভাল লাগে আগত পঢ়ি যোৱাসকলে কয় গাৰ্লছ কলেজখন কেনেকুৱা আছিল আৰু এতিয়াৰ গাৰ্লছ কলেজখন বহুত সলনি হৈছে সঁচাকৈ ভাল লাগে আৰু এয়া মই নিউ বিল্ডিঙৰ সন্মুখৰ পৰা দেখুৱাইছোঁ মানে কলেজৰ ভিতৰ চাইডৰ পৰা এইবোৰ হৈছে আমি পঢ়া আমি কৰা ক্লাছৰুমবোৰ সঁচাকৈ ভাবিলে বহুত মানে স্মৃতি জাগি উঠে ইয়াত কি ক'ম আৰু কলেজ লাইফৰ কথা যিসকলে বুজে ভালদৰে বুজি পাইছে চাগে আৰু এইপিনেৰে ওপৰলৈ যোৱা ষ্টেপবোৰ আছে নিউ বিল্ডিঙলৈ যোৱা আৰু এতিয়া আপোনালোকক মই বহুত বেছি ইণ্টাৰেষ্টিং বস্তু এটা দেখুৱাম আৰু এইটো হৈছে আমাৰ গাৰ্লছ কমন ৰুম গাৰ্লছ কমন ৰুম বুলিলে কি ক'ম আৰু কিমান যে কথাৰ মহলা আড্ডা সকলোৱে মিলি কিন্তু এতিয়া তলা লগোৱা আছে মই আপোনালোকক ভিতৰখন দেখুৱাব নোৱাৰিলোঁ চ' ছৰী আৰু এয়া হৈছে এখন প্ৰাচীৰ পত্ৰিকা ইয়াত বহুত ধুনীয়া ধুনীয়া কবিতা আঁৰি থোৱা আছে মই কেইটামান পঢ়িলোঁ সঁচাকৈ বহুত ধুনীয়া লিখিছে কোনেবা লিখিছে আৰু আগুৱাই যাওক এনেদৰে বহুত ভাল হৈছে কবিতাকেইটা মই পঢ়ি চাইছোঁ
তেহলে বুলক আৰু আগলৈকে কৈ থাকো আৰু মই পঢ়া কলেজখন আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাই থাকো আৰু আপোনালোকে চাই থাকো আৰু এয়া হৈছে এন্থ্ৰোপলজি ডিপাৰ্টমেণ্ট যদিও মই এইটো ৰুমত কেতিয়াও সোমাই পোৱা নাই কাৰণ মোৰ নাছিলে মই কমাৰ্চ ষ্টুডেণ্ট হয় সো মই এইটো ৰুমত কেতিয়াও গৈ পোৱা নাই তথাপি আপোনালোকক দেখুৱাইছোঁ ৰুমটো আৰু এয়া হৈছে এখন নোটিচ বোৰ্ড নকলেও হয় তথাপি ক'লো আৰু আৰু এইখন হৈছে আমাৰ কলেজৰ ভিতৰত থকা বাগিচা কিন্তু এতিয়া ফুল চুল নাই জানেই কিয় নাই কাৰণ ফুল ফুলাৰ কাৰণে যত্ন ল'ব লাগিব এতিয়া যত্ন লোৱা মানুহো নাই ফুলো নাই কিন্তু পিছত আকৌ ধুনীয়া হৈ পৰিব যেতিয়া কলেজ চলেজ খুলিব তেতিয়াহ'লে বোলক আমাৰ কলেজখন চাই থাকোঁ সম্পূৰ্ণকৈ এয়া হৈছে ৰুম নাম্বাৰ টু আৰু এইটো এটা হল আছিলে মানে ইয়াত আমাৰ ইংৰাজী অসমীয়া আৰু ইভিএছৰ ক্লাছবোৰ কৰা হৈছিল কাৰণ ইংৰাজী অসমীয়া ইভিএছ আমাৰ কমাৰ্চ আৰু আৰ্টছৰ একেই হয় গতিকে ইয়াত আমাক কমাৰ্চ আৰ্টছৰ ষ্টুডেণ্টবোৰ সকলোকে লগ কৰি ইয়াত ইংৰাজী অসমীয়াৰ ক্লাছ কৰা হৈছিল আৰু আমি ক্লাছতকৈ বেছি উৎপাতহে কৰিছিলোঁ এতিয়া বহুত বেছি মিছ কৰোঁ সেই দিনবোৰ আপোনালোকে বাৰু মিছ কৰেনে যিসকলে কলেজৰ দিনবোৰ মিছ কৰে মোক কমেণ্ট কৰি জনাবচোন আৰু এতিয়া বোলক বাকী ৰুমবোৰ আপোনালোকক মই দেখুৱাওঁ যিখিনি পাৰোঁ আৰু এয়া হৈছে ৰুম নাম্বাৰ ফ'ৰ কলেজত নাম লগাইছিলোঁ মানে 2012ত তেতিয়া আচলতে আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্টটো ষ্টাৰ্ট হৈছিলে আৰু এতিয়া চলি আছে বাৰু হৈছে আমাৰ কলেজৰ লাইব্ৰেৰী আৰু মই আপোনালোকক ভিতৰৰ পৰা দেখুৱাব নোৱাৰি বহুত বেছি দুখিত হয় বহুত ধুনীয়া ধুনীয়া কিতাপৰ কালেকশ্যন আছে আৰু আমাৰ কলেজৰ লাইব্ৰেৰীটো সঁচাকৈ বহুত ডাঙৰ হয়
পুরনি সাইকেল স্ট্যান্ড আর এতিয়া মই ভিডিওটো হামৰণি মারিব লৈছো ভিডিওটো চাই কেনেকুৱা পালে আপোনালোকে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব ভাল লাগিলে লাইক কৰিব আৰু মোৰ ভিডিওটো নতুন কোনোবাই চাই আছে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।